এখানো সদায় বয়ে হয় সাতশাকে এখানো লগ বুলি ল'ব পৰা নাই হ'ব দিয়ক মিছা সপোন দেখি থাকাতে গেল যিপেলে ঘুমেলি সপোন দেখিলে কিয় পুৰা হ'ব পহমাৰাতি সপোন দেখিলে পুৰা হ'ব কোনদিনা দিপে ঘুমোৱা দেখছি কোনোবা দিনা দেখোন গাটো বেয়া লাগিলে ঘুমাব খুজিলেও দেখোন সোমাই নাপাওঁ ঘুমাবৰ কাৰণে সপোন গিলা আকলা দেখা পালি সপোন পূৰণ নহয় মোকো একদিন সপোনত ৰাখি চাবিচোন পিছদিনাই সপোন পুৰা হ'ব মই এই সপোনৰ কথা কোৱা নাই মোক যে বিয়াৰ আগতে মিছা মিছা সপোন দেখুৱাইছিল মই সেই সপোনৰ কথাহে কৈছোঁ মই কোনদিনা তোক মিছা সপোন দেখুৱাইছিলোঁ কিয় আপুনি দেখোন কৈছিল বিয়াৰ পিছত এখন মাৰুতি ল'ম লৈ পেলাই দাৰ্জিলিং ফুৰিব যাম এতিয়াতো চিন্তাই হ'লো আমি চাৰিটা হ'লে ল'ম দেই চাৰিটা মানুহে মাৰুতি উঠি ভাল লাগে হয়নে সেইগিলাখান আৰু আশাই নকৰিব মোৰ পৰাই কিয় সেনাই কৰা মাৰুতি গাড়ীখন লোৱাটো মোৰো সপোন আছিল তেলৰ দাম বাঢ়াৰ কাৰণে মই ল'ব পৰা নাই সেইকাৰণে আমি পাছ কৰাৰ পিছত বিয়া বাই সজা নাছিলোঁ মাই দেউতাই জোৰ কৰি বিয়া দিলে কাৰণেহে নহ'লে নিজৰ ভৰিত নিজে থিয় হৈ পেলাই নিজৰ সপোনবিলাক নিজে পূৰ কৰি থাকিব পাৰিলোঁ কাম কৰিব বেছি মনে আছিল এতিয়াও সংসাৰখন চলিব পৰা মোৰ ভালে হ'লে মাথা খাৱা লগৰীতে মাতিছি ৰ গাড়ী ভালকৈ চলবি কেয়া শ্ল' ড্ৰাইভ লং লাইফ হ'ব দে আমাৰ লাইফটো ট্ৰেজাডি হৈ গ'ল দে না বিয়াৰ আগত বা সেইখন ভাঙা গাড়ী লৈ পেলাই মোৰ আগত বা কি লেভেল দেখাব গৈছিল সেইখন আমাৰ 8 দিনৰে ভেস্পা আছিল সেইখন চলে কম চাল দিছিলোঁ কলেজত সেইখন বা এতিয়া কি কৰিছি নে এটা মৰাৰ পিছত নে পুৰে ঢুকে দান কৰিলে ঠিকলিয়া বাদ দি তোৰতো বেয়া আগৰ কথাগিলা চব মনত আছে আই তই মই দিয়া চিঠিখন কি কৰিছে বানপানীত উঠাই দিছোঁ আমাৰ মৰমগিলা তই বানপানী যি উঠাই দিলি নে ভাই দিছোঁ তো কাৰণ সেই চিঠিত লেখা কথাগিলাখান চব আপোনাৰ মিছা আছিল চব মিছা সপোন দেখুৱাইছে আপুনি মই মাজৰাতি লেখিছিলোঁ আহিলে মোৰ পঢ়ত তই তাকে হেৰি কৰিলি নে হ'ব ইমান দুখ প্ৰকাশ কৰিব নালাগে থৈ দিছোঁ মই চিঠিকেইখন ভালকৈ কি কয় বাবু নহতে চিঠিখন আকৌ পঢ় দেই কিবা সপোন লেখাই আহিছিল যাক চাল মাৰিব নালাগে এতিয়া বুঢ়া বয়সত চিঠি পঢ়ি দিয়ে সপোন জাগি উঠে হেল্ল' দোষ কওক ক'ত আছা ঘৰতে আছোঁ ৰ তইতো সৰু সুৰা কাম কৰি আছোঁ কি লেডিছ দৰে ঘৰত সোমাই থাকাবে বকুলত তলক লাগি আহিবি না দে গেছোঁ যাম দে ইমান গৰম দিনো ধলি ৰ'দ ৰাতি হলি মহৰ তাপলিয়াত কামাক তাকেইতো এই গৰমতো মালটো খাব নোৱাৰা গৰমত মৰামটো কম ৰহ আগজাক বহিয়া নালি ভাল হ'লে শুনছে কমন কাঠ আমাৰ সপোন গিলে সপোন হৈ ৰৈ গেল ৰগাত খোৱা তোৰ কি সপোন আছিল কৈছো একবাৰ ৱাইন শ্বপৰ আগত ডাইৰেক্ট ঘৰ বনোৱাৰ এটা সপোন আছিল কিমান আৰু থলং পলংকৈ ঘৰত আহি থাকিবি ফল তোৰ সপোনটো অলপ কষ্টলি আছিলে তোৰ কি সপোন আছিলে কমন কাঠ চবতছে মোৰ ডাঙৰ সপোনটো পূৰণ নহ'লে কি সপোন আছিল কওঁছো একবাৰ হানিমুনক যোৱা সপোনটো যাওঁকে যাৱাই নহ'লে তোৰ সপোন গিলে মোতকৈ অলপ ডাঙৰ তোৰ আৰু কি সপোন আছিল নে কৈছো ৰাগাত খা মোৰ একচুৰ ডাঙৰ আপিটোৰ লগত মোৰ ডাঙৰ আপাৰ লাইনটো লগাই দিব পাৰিলি সপোনটো পূৰণ হৈ গ'ল জানানে একচুৰ লগত ভেনি বান্ধি সেনকে যদি এনেকে মাথা মাৰিছে ৰাগাত খা তোৰ কম বস্তু নাচা তোৰ আৰু কি সপোন ৰৈ গৈছে কওঁছো একবাৰ শুনো আতি চলি খুলখালি থকা ঘৰত বিয়া কৰবাৰ বৰ মন আছিলে ফল বিয়া কৰবা নল্লো আপি চলি থাকিলে ফিনগিলাক বৰ মৰম কৰে আৰু কপালতো লাগব দেছো কপালৰ কথা নকবি কিছুমানে তিনটা আপি খুলখালি পায় মোৰতো দেখিলি বয়াই লাগে তই জানা নে অকণমান কাঠ মই আজিকালি বহুত বয়া সপোন দেখোঁ তোক ক'বাক গেলি লাজেই লাগে কি বয়া সপান দেখাই মোকো কয় একবাৰ শুনো নকাও দেই তই আৰু বেলেগক কৈ দিবি মই বহুত লাজ পাম মই কাকো নকাও দেই একবাৰ কৈছোন তোৰ মনটো পাতলা পৰব মই আজিকালি সপোনত চিৰিখেলাৰ নম্বৰগিলা দেখোঁৱে অকণমান কাঠ ৰকাত খোৱা মই তই কিবা বেলেগ কোৱা বুলি ভাবছিলো ইমান সাসপেন্স ৰাখি তই কথা কবা জানা শিকলে বাদ দিয়ে আমাৰ আধা হলীয়া সপোনৰ কথা
এতিয়া মই হাৰি আনিব যাম, খাবিনে? এই যা আমাৰ বাগানত তিয়া আছে এটা ছিঙিও লৈ আহিবি। দোষ সৰুতে ক্ৰিকেট খেলা শচীন তেণ্ডুলকাৰ সপোন সপোন হৈ ৰ'ল। তাৰপিছত 21 বছৰ নহওঁতে গাৰ্লফ্ৰেণ্ডক পলাই এনা সপোন সপোন হৈ ৰ'ল চাল্লা। তাৰপিছত লাহে লাহে ঘৰৰ মানুহৰ সপোন পূৰণ কৰিব নোৱাৰা ঘৰৰ এটা মস্ত বুজা হৈ ৰ'লো। মোৰতো জীৱনটো মঞ্চৰ দৰে হৈ গৈছে দোষ। তাইক য'তেই দেখা পাওঁ তাতেই সপোন জাগি উঠে। আমাৰ সপোন আমাৰ আশা এইগিলাখন চব নিমলিয়াংক হৈ গৈছে দোষ। এতিয়া সপোন দেখিবাক লাগি টোপনিয়ে নাই দোস্ত। আৰু ভালকৈ টোপনি আহিবৰ কাৰণে মুদ খাব লাগিব। গতিকে এই মুদে হৈছে মোৰ জীৱন। তই আজিও মদ আনিছে, তোক মই কিমান দিন কৈছোঁ তই যে মোৰ লগত বন্ধু বজাই দেখা হচ্ছে তেনেহ'লে তই মদ বাদ দিব লাগিব সোনকালতে। তই তো সদায় সদায় তাৰে উল্টোটো কৰি থাকা, বাদ দি যি কৰা কৰি থাক। এই দোস্ত শুন শুন ৰ না, তই যে দুখৰ সময়ত মোৰ লগত নাখা কিহৰ বন্ধু উলিয়াই কিহৰ কাৰণে মদ খাইতে যি হৈছে তাই এৰি যোৱা দেখি। মই কিন্তু এটা কথা ভালকৈ জানো, তাই তোৰ কাৰণে 1 মিনিট সময়ো বেয়া কামত খেদা নাই। হয় তাই মুভি চাইছি, নহ'লে কবিতা লিখছি, নহ'লে বা ফ্ৰেণ্ডৰ লগত কথা আহিলে শ্বেয়াৰ কৰিছি। আৰু তই কি কৰিছে ফ্ৰেণ্ডৰ লগত মদ খাইতে যদি ফালি আছা। তই মোৰ বন্ধু হৈ যি তাই চাবটোক কথা কলি। মই কাৰো চাপোৰ্টৰ কথা কোৱা নাই। মই এটা কথা ভালকৈ জানো, তাই কিন্তু ভৱিষ্যতে তোতকৈ ভাল ল'ৰাই চাব। কাৰণ তই যদি তাইক কোনোদিনো ঢুকি নাপা। আৰু তই বা তাইক কি হিচাপে চিনাকি দিয়া, মদে হিচাপে চিনাকি দিয়া নে এটা ভাল চলি হিচাপে চিনাকি দিয়া, সেইটো তোৰ ওপৰত ডিপেণ্ড কৰিব। তই বহুত ডাঙৰ কথা কলি আজি হা। আৰে ফাল্টু দুনিয়াৰ পৰা ওলাই আনা দোষ, নতুন নতুন সপোন দেখা শিক। তাইকো একদিন ভাবিবাক লাগি বাধ্য কৰে দি যাতে তাই তোক এৰি বহুত ডাঙৰ ভুল কৰিছে। গুলি নাই তাৰ কথা। এই আপেক লো আৰে সেইগিলা নাখাওঁ মই মাই দেউতাক আকৌ দিব নোৱাৰিলোঁ। এটাই বিশ্বাস দি থৈ দিছোঁ, এইটো বহুত ডাঙৰ বিশ্বাস দি থৈ দিছোঁ। আৰু এই বিশ্বাস কোনোদিনো মই ভাঙিব নাযাওঁ। ঠিকেই আছে তেনেহ'লে ওপৰত যাই কি কবি? সেইগিলা ফাল্টু কথা বাদ দি এতিয়া সোনকালে ঘৰত যা। বাহিৰে বাহিৰে তোক থব নাই নাই গাড়ী চাবি মোক দি, মই গাড়ী চাবি। মই ড্ৰাইভিঙত কাকো বিশ্বাস নকৰোঁ ভাই। আৰে তই ইমান মদ খাই যদি মোক বিশ্বাস নকৰা তেনেহ'লে কি মই তোক বিশ্বাস কৰিম নেকি? উঠাই দিছোঁ উঠাই মোক আৰু নুঠো। তই মাইকীৰ নিচিনা কথা কৈ আছা দোস্ত। গাড়ীটো উঠ। সেইগিলা ভুল মই নকৰোঁৱে দোষ। মই নিজে মদ নোহোৱাকৈ থাকি যদি মদ খোৱা চলি এটা গাড়ী পিছফালে বহোঁ, মই মদ নোহোৱাকৈ থকাৰ একো ভেলুৱে নাথাকিব। তই সঁচাকৈ মেগৰীটো ক'ল যে দোস্ত তই মাইকী এটা তোৰ নিচে আছি ৰ এই কাণ নিছি। এই মোক কেম্বা এই তই গাড়ী চলিব নালাগে ৰ। এই দোস্ত চিন্তা নকৰিবি, তোক মই ঘৰত থৈ আহিম। ৰ মই ই ৰিক্সাখন মাতি দে ৰচোন ফোন কৰি দে ৰ। এই প্ৰণৱ দাক ফোন কৰি দে ৰ। হেল্ল' প্ৰণৱ দা, তুমি সোনকালে বকুলি তলকলৈকে আহচোন। দে দেৰি নকৰিবা দে, সোনকালে আহ দে। এই দোষ তই কিয় এনেকুৱা কৰা? মাই দেউতাৰ আমাক লৈ কিমান সপোন আছে জানানে? এতিয়া তই যদি এনেকুৱা কৰা মাই দেউতাই বুঢ়ো হ'লে কোনে চাব? তুমি ইমান কে তাড়াতাড়ি মারছো কি হয়েছে কেন আছে প্ৰণৱ দা মদ খাইছি বহুত বহুত নিচে হৈ গৈছে। এতিয়া মই কেনেকৈ বাইকখন লৈ ঘৰত যাবা দেৱা? তুমি থৈ আহিব লাগো দে ই ৰিক্সাত। তাকেতো এই চৰকাৰে আজিকালি মদৰ দোকান গিলা বন্ধ কৰিব এৰি বাৰেহে আছে। এই চৰকাৰে মদৰ টেক্স লৈ দিয়ক দে, আমাৰ চলি গিলা জীৱন ধ্বংস হৈ যায় দেখোন। এই দে ধৰাচোন ধৰা উঠি দে উঠচোন উঠ দাদা তুমি গাড়ী চলোৱা, মই ধৰি আছোঁ।